জাগি উঠা জগাই তোলা হে জনগোষ্ঠীয় সাংস্কৃতিক ঐক্যমঞ্চৰ সেনানীসকল, নিপীড়িত শোষিত নিবনুৱা কৃষক বনুৱা শ্ৰমিক সেনানী, আকৌ নতুন প্ৰভাত হ'ব অসমীৰ আকাশৰ বিষাদৰ ডাৱৰ আঁতৰিব, পুনৰ বিৰিঙিব অসমীৰ তেজাল মুখৰ হাঁহি। জাগ্ৰত হোৱা জাগৃত কৰা আগবাঢ়ি যোৱা এই অসমীয়া সেনানী, ধৰ্ম জাতি ভেদাভেদ উচ্চ নিচ মহিমূৰ কৰি গাই যোৱা মানৱতাৰ গান আৰু সমন্বয় একতা আৰু সমতাৰ গান। নিপাত কৰা দেশৰ দৰিদ্ৰ জনতাৰ তেজ শুহি খোৱা, বিভেদৰ বীজ ৰোপণ কৰা ৰক্ত বীজৰ আখৰিক দানৱবোৰ। সেই অসমীয়া সেনানী, তোমাৰ তেজাল সূৰ্য শক্তিৰে সুসংস্কৃতি নাশী, সুসংস্কৃতি থাপি, ভাষা কৃষ্টি ভেটি মাটি ৰক্ষা কৰি পুনৰ উজ্বলাই তোলা স্বাভিমানী অসমী উন্নতিৰ বোৱাই দিয়া সমাজত এখনি নৈ, শান্তি সম্প্ৰীতি প্ৰগতিৰ সম অধিকাৰৰ সমপ্ৰাপ্য দৰিদ্ৰ জনতাৰ। ধন্যবাদ। স্বৰচিত কবিতা এটা মই পাঠ কৰিব ওলাইছোঁ। কবিতাৰ শিৰোনাম সব্যসাচী বিষ্ণুৰাভা। সব্যসাচী বিষ্ণুৰাভা। সত্য সুন্দৰী সাম্যহৰি পূজাৰী, নিপীড়িত জনতাৰ মুক্তিকামী হে মহাবিপ্লৱী, কাইটীয়া জীৱন বাটত অনেক কণ্টকময় পথ অতিক্ৰমী, দেশৰ প্ৰেম উদ্ধত ৰাখি জগাই তুলিলা গণদেৱতাক, ক্ৰোধৰ অগ্নিশিখা জ্বলাই প্ৰাপ্য অধিকাৰ সাব্যস্তৰ। মানুহৰ দ্বাৰা মানুহৰ শোষণ কান্দি উঠিছিল অন্তৰ শ্ৰমিক বন্ধুৰ। শোষণকাৰী অত্যাচাৰীক ৰুধিবলৈ হালোৱা সজোৱা বনুৱাক জাগ্ৰত কৰিলা মুকুতি সংগ্ৰামৰ। হওৱা এজাক শিয়ালৰ হোৱা, আউসীৰ আন্ধাৰে অসম গিলিব ধৰে। জাগি উঠা হে শিল্পী জনতা, বিষ্ণুৰাভাৰ আভাৰে আপ্লুত হোৱা। দিন ৰাতি একাকাৰী কৰি কত দুখ কষ্ট বুকুত সাৱটি হে গণশিল্পী, কৃষ্টিৰ পথাৰে সিঁচি থৈ গলা বীজ সংস্কৃতিৰ। কাৰাগাৰ ৰুদ্ধ দুৱাৰী গুজৰি গুমৰি উঠে বিপ্লৱী, মুক্ত আকাশে দিয়ে উৎকট আবিহাস জাগে, পুৰি চাৰখাৰী সমাজৰ উৎপীড়ন বিচাৰ। শংকৰ মাধৱৰ অনুগামী হে মহান চিত্ৰকৰ, অমিয়া ৰূপ গুণ ৰঙেৰে অনুপম চিত্ৰ আঁকি দহো দিশে লভিলা সমাদৰ সমাজৰ। হে বিশ্বশিল্পী, পাহাৰ ভৈয়াম জাতিৰ জনজাতিক সংস্কৃতিৰ দোলেৰে বান্ধি সমাজত গঢ়িলা সমন্বয়ৰ সেতু। পূৰ্ণ মানৱ হে সব্যসাচী বিষ্ণুৰাভা নামে, আই অসমীৰ কোলাত জনম লভি, মানুহৰ বুকুৱে বুকুৱে জ্বলালা মানৱ প্ৰেমৰ জ্ঞানবন্তী। হে বিষ্ণুৰাভা, তোমাক শতকোটি কৰোঁ প্ৰণিপাত। ধন্যবাদ।